শর্মা কাইলৈ ভারত আর দক্ষিণ আফ্রিকার মাজত টি টুয়েন্টি ম্যাচ অনুষ্ঠিত হব গুৱাহাটীত বৰ্ষাপাৰা ষ্টেডিয়ামত এই ম্যাচখনের বাবে ব্যাপক প্রস্তুতি করা হয়েছে নিরাপত্তা ব্যবস্থা কটকটিয়া করে তোলা হয়েছে তার সমান্তরালক যে সকল দর্শকে এই ম্যাচখন উপভোগ করব যাব এই খেলখন উপভোগ করব যাব তেওঁলোকৰ বাবেও কঠোর নীতি নিয়ম ইতিমধ্যে জারি করা হয়েছে কঠোর নীতি নিয়মৰ মাধ্যমেহে আপুনি এই ম্যাচখন চাব পাৰিব যদিহে আপুনি এই ম্যাচৰ টিকেট ক্রয় কৰিছে কোন সময়ত আপুনি কোনখন গেট খোলা পাব সেই সকলো তথ্য আপোনাৰ দিয়া হৈছে কঠোর নীতি নিয়ম দিয়া হৈছে আৰু ষ্টেডিয়ামৰ ভিতৰলে আপুনি কি কি সামগ্ৰী লৈ যাব পাৰিব এই কথাও ইতিমধ্যে উল্লেখ কৰা হৈছে কেই বজাত কোনখন গেট খুলিব আৰু ক'ত আপুনি পার্কিং কৰিব লাগিব ষ্টেডিয়ামৰ ভিতৰত আপুনি পার্কিং কৰিব পাৰিব নে নোৱাৰে সকলো সবিশেষ তথ্য ইতিমধ্যে দিয়া হৈছে আৰু সেইখিনি তথ্য আমি আপোনালোকক এই মুহূৰ্তত জনাব বিচাৰিছো বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত কাইলৈ ভাৰত দক্ষিণ আফ্ৰিকাৰ মাজত টি টুৱেণ্টি মেচ কঠোৰ নীতি নিয়মৰ মাজেৰে উপভোগ কৰিব লাগিব টি টুৱেণ্টি মেচখন সাতশখন গাড়ীৰ পাৰ্কিঙৰ ব্যৱস্থা থাকিব ষ্টেডিয়ামত গেট নম্বৰ তিনি আৰু পাঁচ নম্বৰত এই পাৰ্কিঙৰ ব্যৱস্থা থাকিব বিশেষ পাছ থকা গাড়ীসমূহৰ বাবে দিনৰ এক বজাৰ ভিতৰত এই পাৰ্কিংসমূহত গাড়ীসমূহ খাৰা কৰিবগৈ লাগিব আপুনি বিশেষ পাছ থকা গাড়ীসমূহেহে এই পাৰ্কিং ব্যৱহাৰ কৰিব পাৰিব দুখন গেটৰ বাহিৰে বাকী সকলো গেট বিয়লি চাৰি বজাত খোলা হ'ব গেট নম্বৰ পাঁচ আৰু ছয় বিয়লি তিনি বজাত খুলিব দুখন গেট পাঁচ আৰু ছয় নম্বৰ বিয়লি তিনি বজাত খুলিব বাকীখন চাৰি বজাত খোলা হ'ব আশীখন পাছ মুখ্যমন্ত্ৰী ৰাজ্যপাল আৰু বি চি চি আৰ অফিচাৰসকলে ব্যৱহাৰ কৰিব পাৰিব তেওঁলোকক দিয়া হৈছে মোবাইল আৰু মানি বেগহে আপুনি ষ্টেডিয়ামৰ ভিতৰত লৈ যাব পাৰিব ষ্টেডিয়ামৰ ভিতৰত খাদ্য সামগ্ৰী আৰু পানীৰ বটলৰ ব্যৱস্থা থাকিব কেৱল মোবাইল আৰু মানি বেগ লৈ যাব পাৰিব সন্ধিয়া সাত বজাত আৰম্ভ হ'ব এই মেচখন এঘাৰ বজাত শেষ হ'ব কি কি নীতি নিয়ম আছে পুনৰবাৰ আমি আমাৰ দৰ্শকসকলক কৈ দিব বিচাৰিছোঁ যি কাইলৈ মেচ অনুষ্ঠিত হ'ব টি টুৱেণ্টি কঠোৰ নীতি নিয়ম আছে সাতশখন গাড়ীৰ পাৰ্কিঙৰ ব্যৱস্থা ষ্টেডিয়ামত থাকিব বিশেষ পাছ থকা গেট নম্বৰ তিনি আৰু পাঁচত এই পাৰ্কিঙৰ ব্যৱস্থা থাকিব বিশেষ পাছ থকা গাড়ীসমূহৰ বাবে দিনৰ এক বজাৰ ভিতৰত এই দুইখন গেটৰ ভিতৰত থকা যি পাৰ্কিং আছে তাত আপোনাৰ গাড়ীখন পাৰ্ক কৰিব লাগিব যদি আপোনাৰ হাতত সেই বিশেষ পাছ আছে বিশেষ পাছ থকা গাড়ীসমূহে ইয়াত পাৰ্কিং কৰিব পাৰিব দুখন গেটৰ বাহিৰে বাকী সকলো গেট বিয়লি চাৰি বজাত খোলা হ'ব আপোনাৰ টিকেটত চাওক আপোনাৰ গেট নম্বৰ কিমান আছে গেট নম্বৰ পাঁচ আৰু ছয় বিয়লি তিনি বজাত খোলা হ'ব এই দুখন গেট পাঁচ বিয়লি তিনি বজাত খোলা হ'ব পাঁচ আৰু ছয় নম্বৰ বাকী গেটসমূহ বিয়লি চাৰি বজাত খোলা হ'ব আশীখন বিশেষ পাছ ভি ভি আই পি পাছ মুখ্যমন্ত্ৰী ৰাজ্যপালৰ বাবে সংৰক্ষিত কৰি ৰখা হৈছে মোবাইল আৰু মানি বেগহে ষ্টেডিয়ামৰ ভিতৰলৈ লৈ যাব পাৰিব ষ্টেডিয়ামৰ ভিতৰত খোৱা খাদ্য সামগ্ৰী আৰু পানীৰ বটলৰ ব্যৱস্থা থাকিব সাত বজাত এই মেচ আৰম্ভ হ'ব আৰু দিনৰ নিশা এঘাৰ বজাত এই মেচৰ অন্ত পৰিব আমাৰ তাত মন্তব্য আহি পৰিছে এই মুহূৰ্তত এই মন্তব্যসমূহ আগবঢ়াইছে সন্ধিয়া সাত বজাত আৰম্ভ হ'ব এখন ডে নাইট মেচ দীপনিশা মেচ হ'ব টি টুৱেণ্টি চ' খেলখন আৰম্ভ হ'ব সাত বজাত ফৰ্ষ্ট ইনিংছটো এৰাউণ্ড ওৱান আৱাৰ ফৰ্টি ফাইভ মিনিটছ লাগিব দহ মিনিটৰ গেপ এটা থাকিব আকৌ ন বজাত ছেকেণ্ড ইনিংছটো আৰম্ভ হ'ব আৰু বিফৰ ইলেভেন অ' ক্লক খেলখন শেষ হ'ব
সো সকলো রাইজে এনেকে ধরনে আহিব লাগিব যাতে 11 বজাত খেলখন হওয়ার পিছত তেওঁলোকে ঘরলে আহিব যাতে উভতি যাব পারে তার ব্যবস্থাটা তেওঁলোকে নিজৰ অভিয়াকে করা উচিত হব সেইকাৰণে আমি সময় টেন্টেটিভ টাইমটো আপোনালোকক জনাইছোঁ খেলখন আৰম্ভ হ'ব 7 বজাত আৰু আমাৰ দুখন গেটৰ বাহিৰে বাকী সকলো গেট আবেলি 4টা বজাত মুকলি কৰি দিয়া হ'ব অৰ্থাৎ 3 ঘণ্টা আগত আমি গোটেইকেইখন গেট খুলিম দুটা দুখন গেট আমি 3 বজাত খুলিম অৰ্থাৎ গেট নম্বৰ 5 আৰু গেট নম্বৰ 6 এই দুখন গেটত মেক্সিমাম ক্ৰাউড সোমাব লাগিব প্ৰায় 18,000 বা 20,000 ক্ৰাউড এইখন এই দুখন গেটেদি সোমাব লাগিব গেট নম্বৰ 5 এণ্ড গেট নম্বৰ 6 তো এই দুখন গেটৰ যিসকল দৰ্শক থাকিব বা যিসকলে টিকেট ক্ৰয় কৰিছে তেওঁলোকে 3 বজাত গেট খোলা পাব আৰু তেওঁলোকক আমি অনুৰোধ কৰিম যাতে তেওঁলোকে যিমান পাৰে সোনকালে আহি নিজৰ নিজৰ চিটখিনি দখল কৰি ল'ব লাগে কাৰণ তেওঁলোকে হয়তো অলপ কিউ পৰিব লগা হ'ব পাৰে গেটত সোমোৱাত বাকী কিখন গেটত 3 ঘণ্টা চাফিচিয়েণ্ট টাইম হ'ব তো তেওঁলোকে সেই ধৰণে 4 বজাত টাৰ্গেট কৰি পেলাই আহি যাব কিন্তু গেট নম্বৰ 5 আৰু গেট নম্বৰ 6ৰ দৰ্শকসকলে 3 বজাত টাৰ্গেট কৰি অহাটো উচিত আৰু মই আমি অনুৰোধ কৰিম তেওঁলোকে যাতে 1 ঘণ্টা আগতে আহি পেলাই এই এরিয়াটো আহি পাই যায় আৰু 5 আৰু 6 নম্বৰ গেটৰ লাইনত থিয় হৈ দিয়ে সীমিত সংখ্যক কাৰ পাৰ্কিং পাছ ইছ্যু কৰিছোঁ প্ৰায় 80খনমান পাছ আমি ভি ভি আই পিক দিছোঁ য'ত মুখ্যমন্ত্ৰী ডাঙৰীয়া গভৰ্ণৰ ডাঙৰীয়া চিফ জাষ্টিছ ডাঙৰীয়া আৰু ডি চি চি আইৰ যিসকল ছিনিয়ৰ অফিচিয়েলছ তেওঁলোকে এই 80খনমান পাছত তেওঁলোকে ব্যৱহাৰ কৰিব তাৰ উপৰি আৰু এটা কেটেগৰি আছে ভি আই পি ফাৰ্ষ্ট কেটেগৰি ৱাজ ভি ভি আই পি ছেকেণ্ড কেটেগৰি ভি আই পি তাতো প্ৰায় 50খনমান পাছে আমাক ট্ৰেফিক পুলিচে পাৰ্মিট কৰিছে যিহেতু আমাৰ বৰফাপাৰা ষ্টেডিয়াম কমপ্লেক্সটোৰ ভিতৰত খুব সীমিত সংখ্যক সীমিত এৰিয়া আছে তো পাৰ্কিঙৰ ব্যৱস্থা কৰিব পৰা যায় আমি দুটা এৰিয়া অলৰেডি ক্ৰিকেট ফিল্ডৰ কাৰণে অধিগ্ৰহণ কৰি লৈ তাতে ক্ৰিকেট ফিল্ড ডেভেলপ কৰিছোঁ আৰু এটা হ'লে আমাৰ লন এৰিয়া এটা কৰি য'ত আমাৰ বিভিন্ন ইভেণ্টছবোৰ পতা হৈছে আৰু সেই এৰিয়াটোৰ জেগাতে আগতে সেইবোৰ এৰিয়াত আমি কাৰ পাৰ্কিং কৰাৰ ব্যৱস্থা কৰিছোঁ ইয়াৰ উপৰি আমি আৰু এটা কাৰ পাৰ্কিঙৰ ব্যৱস্থা কৰিছোঁ প্ৰায় 700 গাড়ী পাৰ্কিং কৰা আমি ব্যৱস্থা কৰিছোঁ এইটো 3 নম্বৰ আৰু 4 নম্বৰ ডেস্কতে লাগি থকা আমবিধা মাটি য'ত যিসকলে সেই পাঁচখন পাব সেইসকলে দিনৰ 1 বজাৰ ভিতৰত আহি পেলাই গাড়ীখন তেওঁলোকে পাৰ্ক কৰিব লাগিব 1 বজাৰ পিছত তেনেকুৱা পাৰ্কিং তাৰমানে নিউ পাৰ্কিং এৰিয়া বুলি দিছোঁ এখন পাছ আৰু তাতে টাইম ৰেষ্ট্ৰিকশ্যনছ থাকিব যে দিনৰ 1টা বজাৰ ভিতৰতে তেওঁলোকে তাতে গাড়ী আহি পাৰ্ক কৰি ল'ব লাগিব আপোনালোকৰ যদি কাৰোবাৰ ডি এছ এন ডিৰ ভান আছে কাৰোবাৰ বেলেগ কেমেৰাই কেৰি ভেহিকলছ থাকিব পাৰে আপোনালোক মিডিয়া পাৰ্চন আপোনালোকৰ নিজৰ প্ৰাইভেট গাড়ী থাকিব পাৰে যদি তেনেকুৱা পাছ লাগে আমাক খুজিলে আমি পঠিয়াই দি দিম আপোনালোকক কিন্তু আপোনালোকৰ এটাই কণ্ডিশ্যন থাকিব যে দিনৰ 1টা বজাৰ আগতে আহি পেলাই গাড়ীসমূহ পাৰ্ক কৰিব লাগিব অন্যথা সেই পাৰ্চ থকা গাড়ীসমূহ আমাৰ যিখিনি ট্ৰেফিকৰ ৰেগুলেশ্যন থকা এৰিয়া আছে ট্ৰেফিক পুলিচে মোৰ লগত যিজন বহি আছে জইণ্ট কমিশ্যনৰ পাৰ্ট কমিশ্যন তেখেতে কৈ দিব কোনকেইটা পইণ্ট বা গাড়ী তোমাৰ কমপ্লিটলি লিগেল থাকিব এক্সেপ্ট হেভিং দ্য পাছেজ ইন ভেৰিয়াছ কেটেগৰিজ ইয়াৰ উপৰি আমি দৰ্শকক এইটোৱে অনুৰোধ কৰিম যাতে তেওঁলোকে মোবাইল ফোনটো আৰু মানি বেগটোৰ বাহিৰে একো বেলেগ বস্তু লৈ নাহে আমাৰ সেইকাৰণে কি কি আনিব পাৰিব বুলি কথা নাই অকল দুটা বস্তুৱে পাৰ্মিট কৰা হৈছে এটা হৈছে যে তেওঁলোকে নিজৰ মোবাইল ফোনটো লৈ আহিব পাৰিব আৰু ছেকেণ্ড ইজ যে আমাৰ যিখন গেট নম্বৰ 1 ভিডিঅ' আছে সেই ভিডিঅ'ৰে মাত্ৰ ইনভাইটিজৰ কাৰ পাছ থকা ইনভাইটিসকল আহিব আৰু এই কাৰ পাছ বুলি কোৱাৰ লগে লগে আপুনি কাৰ পাছ কোনে কোনে পাব কাৰ পাছৰ ক্ষেত্ৰত দুটাই কথা বিবেচনা কৰা হৈছে সেইটো হ'ল ডি চি চি আইৰ যিখিনি গাইডলাইনছ আছে সেই গাইডলাইনছখিনি আৰু চিকিউৰিটি কণ্ট্ৰল তাৰ বাহিৰে এই ক্ষেত্ৰত আৰু বেলেগ কিছু কথা বিবেচনা কৰা হোৱা নাই কাৰণ কাৰ পাছলৈ কেম্পাছটোৰ ভিতৰত ষ্টেডিয়ামখনৰ ভিতৰত গাড়ী পাৰ্ক কৰিবলৈ যিহেতু খুব সীমিত ব্যৱস্থা আছে সেইকাৰণে
আর্জি বড়ুয়া কলেজ, PWD ফিল্ড, পটাশিল আমবাড়ি।